উপ নিৰ্বাচনৰ অংক যেন জংকপংক প্ৰাৰ্থী বাছনিক লৈ শিবিৰে শিবিৰে বিদ্ৰোহ 13 নৱেম্বৰত ৰাজ্যত অনুষ্ঠিত হ'ব উপ নিৰ্বাচন পিছে মাত্ৰ 6টা সমষ্টিত অনুষ্ঠিত হ'বলগীয়া উপ নিৰ্বাচনৰ প্ৰাৰ্থী বাছনিক লৈ শাসক বিৰোধী উপ শিবিৰে সহমতত উপনীত হ'ব নোৱাৰিলে প্ৰাৰ্থী বাছনিক লৈ বিজেপি অগপ কংগ্ৰেছ আৰু ইউপিপিএলৰ আটাইকেইটা দলৰ মাজতে সৃষ্টি হৈছে বিখম বাদৰ টিকট বঞ্চিত হোৱাৰ উমান পাই শাসক বিৰোধী দলৰ নেতাই কৰিলে পদৰ ত্যাগ নিৰ্দলীয় প্ৰাৰ্থী হ'ব অগপ বিজেপি ত্যাগী নেতা লবি ৰাজনীতিৰ বাবে বিহালী এৰিলে নেকি কংগ্ৰেছে বঙাইগাঁও জিলা অগপৰ নেতৃত্বক একাখৰীয়া কৰি দলটোৰ কেন্দ্ৰীয় নেতৃত্বই সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নীক টিকট প্ৰদানৰ উমান পায়ে ঘোষণা হৈছিল বিদ্ৰোহৰ দল ত্যাগ কৰিলে অগপৰ বঙাইগাঁও জিলাৰ সভাপতি সম্পাদকসহ কেইবাখনো আঞ্চলিক সমিতিয়ে কেৱল সেয়াই নহয় নিৰ্দলীয় প্ৰাৰ্থী হিচাপে থিয় দিবলৈ সাজু হৈছে পদত্যাগী নেতা শৈলেন চৰকাৰে মানে প্ৰাৰ্থী কোন হ'ব এই কথাটোৱে লাগিছিল এতিয়া আমাৰ সাংসদ ফণীভূষণ চৌধুৰী ডাঙৰীয়াই তেওঁৰ পত্নী দীপ্তিময়ী চৌধুৰীক মানে প্ৰক্ষেপ কৰিছিল একেদৰে আমি পাৰ্টিৰ কেদৰে আমাৰ জিলা সমিতিৰ সম্পাদক শৈলেন চৰকাৰক কৰিছিলোঁ আমিও আশা কৰিছিলোঁ শৈলেন চৰকাৰে পাব বুলি এইফালে বিহালী সমষ্টি কংগ্ৰেছে CPIM-ক এৰি দিয়াক লৈ কংগ্ৰেছত সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ গৌৰৱ গগৈয়ে সমষ্টিটোত সাংগঠনিক কাম কাজ আৰম্ভ কৰাৰ পিছতো বিহালী মিত্ৰ দলক এৰি দিয়াৰ সিদ্ধান্তৰ আঁৰত আছে নেকি কংগ্ৰেছৰ আভ্যন্তৰীণ সংঘাত আৰু লবি ৰাজনীতি আৰু তাক লৈ এতিয়াও সৰব চৰ্চা কিয় বঞ্চিত হ'ল পল্লৱলোচন দাস অপমানিত হ'ল নেকি চন্দন ব্ৰহ্ম বিহালীত দিগন্ত থানোৱাৰক বিজেপিৰ প্ৰাৰ্থিত্ব প্ৰদান কৰাত এই প্ৰশ্ন স্বাভাৱিকতে উত্থাপন হৈছে যে পল্লৱলোচন দাসক কিয় বঞ্চিত কৰা হ'ল ৰাজনৈতিক মহলত চৰ্চিত অনুসৰি সাংসদ তথা বিহালীৰ প্ৰাক্তন বিধায়ক ৰঞ্জিত দত্তই পল্লৱলোচন দাসৰ বিপৰীতে দিগন্ত থানোৱাৰক প্ৰাৰ্থিত্ব প্ৰদানৰ বাবে দলীয় নেতৃত্বত হেঁচা দিছিল আৰু সেয়াই হ'ল এইফালে BPF ত্যাগ কৰি UPPLত যোগ দিছিল প্ৰাক্তন মন্ত্ৰী চন্দন ব্ৰহ্মই চেডলিত UPPLৰ প্ৰাৰ্থী চন্দন ব্ৰহ্ম হ'ব বুলি সকলোৱে নিশ্চিত আছিল কিন্তু প্ৰমোদ বড়োৰ দলে টিকট বঞ্চিত কৰিলে প্ৰাক্তন মন্ত্ৰীজনক জানিব পৰা মতে নাৰাজ চন্দন ব্ৰহ্মই নিৰ্দলীয়ভাৱে প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে মুঠতে উপ নিৰ্বাচনৰ প্ৰাৰ্থী বাছনিক কেন্দ্ৰ কৰি মতানৈক্য আৰু বিদ্ৰোহী নিৰ্বাচন কেন্দ্ৰীয় অংক হৈ পৰিছে এতিয়া জংকপংক Bureau Report, Da News Plus. Jikuno khoborer babe jogajog korok 7099017330 othoba 7099017990 number.